বন্ধুসকল, প্ৰথমতে আপোনালোকক ভি বদমাছ অসমীয়া ইউটিউব চেনেলটোলৈ আপোনালোকক প্ৰথমতে স্বাগতম জনাইছোঁ। আৰু যিসকলে আজি প্ৰথম মোৰ চেনেলটোত ভিজিট কৰি প্ৰথমবাৰৰ বাবে ভিডিঅ' চাইছে তেখেতলোকক জনাওঁ, তেখেতলোকে ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো, লগতে কিনাৰৰ ঘণ্টি বটনটো দবাই ল'বলৈ নাপাহৰিব। আগন্তুক ভিডিঅ' বা কিবা ন'টিফিকেশ্যন থাকিলে আপোনালোকে অতি সহজতে ন'টিফিকেশ্যনবিলাক আপোনাৰ মোবাইলত পাই যাব। তো আহকচোন, আমি আজি অহা ন'টিফিকেশ্যনৰ বিষয়ে কথা পাতোঁ। অসম চৰকাৰৰ চাকৰি 2021 ওলাইছে, নৱবৰ্ষৰ ষ্টাৰ্ট হওঁতেই আপোনালোকলৈ চাকৰি কঢ়িয়াই আনিছে অসম চৰকাৰে হস্ততাঁত বস্ত্ৰশিল্প বিভাগৰ পদ খালী। আবেদন সকলোৱে কৰিব পাৰিব যদিহে আপুনি ইট পাছ কৰিছে। 100টাকৈ পোষ্ট আছে, এপ্লাই আজিৰ পৰা ষ্টাৰ্ট হ'ব ফেব্ৰুৱাৰীলৈকে। তো আহক, সবিশেষ কথা পাতিবৰ বাবে মই আপোনালোকক যোনটো ৱেবছাইট আছে তেখেতলোকৰ ৱেবছাইটত লৈ যাওঁ। আৰু ভিডিঅ'টো তলৰ ডেছক্ৰিপশ্যনত আপুনি ক'ৰ পৰা এপ্লাই কৰিব, PDF ক'ৰ পৰা পাব, সকলোবিলাক মই লিংক ভিডিঅ'টো তলৰ ডেছক্ৰিপশ্যনত দি দিম। আৰু এই চেনেলত থকা যিমানবিলাক আপোনালোকৰ PDF ৰিক্ৰুইটমেণ্ট ৰিলেটেড, চাকৰি ৰিলেটেড খবৰ আপুনি এটা ৱেবছাইটত সঘনে পাই থাকিব। তো যদি তাত আপুনি ভিজিট কৰে তো আপুনি দেখিবলৈ পাব। আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনাক মই গোটেই PDFটো নেদেখাই PDFটোৰ পৰা মই উঠাই পিনি আপোনালোকক ৱৰ্ডত লৈ আনিছোঁ। ৱৰ্ডৰ পৰা মই আপোনাক দেখালে আপুনি সুবিধা পাব বুলি। হেণ্ডলুম এণ্ড টেক্সটাইল আসাম ৰিক্ৰুইটমেণ্ট 21 আজি 19 জানুৱাৰী আজি ওলাইছে, প্ৰকাশ পাইছে নিউজত। ইন প্ৰেজেন্স অফ লেটাৰ নাম্বাৰ দিছে, আজি লেটাৰ নাম্বাৰ যোনটো ডেটত আজি এডভাৰটাইজটো পাব্লিছ হৈছে। এপ্লিকেশ্যন ইনভাইট কৰিছে অসমৰ চিটিজেনৰ পৰা। তো এইবিলাক আপোনালোকে পঢ়ি ল'ব, আপোনালোক PDFটো দি দিম। আপোনাৰ টোটেল পোষ্ট থাকিব 100টা, তাৰে আনৰিজাৰ্ভ মানে যিসকল জেনেৰেল কেটেগৰী তেখেতলোকৰ বাবে 55টা পোষ্ট, OBC 19টা, SC 3টা, STPৰ 3টা, STHৰ 10টা, EWSৰ কাৰণে 10টা ৰিজাৰ্ভ থাকিব। সকলো ডিষ্ট্ৰিক্টতেই পদবিলাক মুকলি হৈছে। গোৱালপাৰাৰ কাৰণে ডিষ্ট্ৰিক্টবিলাক যদি চাওঁ, গোৱালপাৰাৰ কাৰণে 4টা, কাছাৰৰ কাৰণে 3টা, শোণিতপুৰৰ কাৰণে 2টা, বৰপেটাৰ কাৰণে 3টা, কামৰূপ মেট্ৰ' বা কামৰূপ ৰয়েলৰ কাৰণে 12টা, ডিব্ৰুগড়ৰ কাৰণে 3টা, নৰ্থ লখিমপুৰৰ কাৰণে 1টা, শিৱসাগৰৰ কাৰণে 3টা, কৰিমগঞ্জৰ 2টা, নলবাৰীৰ 9টা, ধুবুৰীৰ 6টা, নগাঁও 11টা, যোৰহাটৰ 2টা, ধেমাজিৰ 3টা, হোজাই 7টা, ছাউথ শালমৰাৰ 1টা, মৰিগাঁও 2টা, গোলাঘাট 6টা, মাজুলী 5টা, বিশ্বনাথ চাৰিআলিৰ 5টা, তিনিচুকীয়া 7টা, হাইলাকান্দিৰ 3টা। এই ন'টিফিকেশ্যনটোৰ যদি হেণ্ডলুম টেক্সটাইলৰ আপোনাৰ পে স্কেলৰ কথা পাতোঁ, তেতিয়াহ'লে পে স্কেল আপোনালোকে দেখা পাব 12,000-52,000 টকালৈ, লগত থাকিব গাৰ্ড পে 3,900 টকা, পেমেণ্ট 1ৰ হিচাপত আপুনি পে পাব। আপুনি চিটিজেন হ'ব লাগিব অসমৰ, আৰু আৰ্টিকল 5-8ৰ ভিতৰত যি কৈছে ৰেচিডেণ্ট অফ আসাম, আপুনি পাৰ্মানেণ্ট হ'ব লাগিব। এডুকেশ্যন কোৱালিফিকেশ্যন আৰু আপোনাৰ ওচৰতে এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটৰ নাম্বাৰটো বা চাৰ্টিফিকেটখন থাকিব লাগিব, এইটো মাষ্ট বি জৰুৰী হয়। তো আপোনালোকৰ আগত ভিডিঅ'ত মই কৈছোঁ যে আপোনালোকে এক্সচেঞ্জত কেনেকৈ নাম ভৰ্তি কৰিব, ভিডিঅ'টো নাই চোৱা যদি চাই ল'ব। তো আপোনালোকে এপ্লাই নিশ্চয়কৈ কৰিছে বুলি ভাবিছোঁ। এডুকেশ্যন কোৱালিফিকেশ্যন মই প্ৰথমতে কৈছোঁ যে আপোনালোকে মিনিমাম 8 পাছ কৰিলে হ'ব যিকোনো স্কুলৰ পৰা, তেতিয়াই আপুনি এই পোষ্টবিলাকৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াতে এজৰ যদি কথা কওঁ, 18-40 বছৰলৈকে দিয়া আছে। আৰু জানি যিসকল OBC MOBC তেখেতলোকৰ কাৰণে 43 বছৰ, আৰু SC ST কাৰণে 45 বছৰ, আৰু STHৰ কাৰণে 50 ইয়াৰ্ছলৈকে আপুনি এপ্লাই কৰিব পাৰিব। ছিলেকশ্যন প্ৰচিডিউৰৰ পিনে যদি চাওঁ, ছিলেকশ্যন প্ৰচিডিউৰ কেনেকুৱা হ'ব, দি ফাৰ্ষ্ট মেৰিট লিষ্ট আপোনাৰ প্ৰথমতে আপোনাৰ মাৰ্কছৰ ওপৰত বা আপোনাৰ কোৱালিফিকেশ্যন আপোনাৰ যি আছে সেই মেৰিটৰ ওপৰত আপোনাক প্ৰথমতে মেৰিট বেছ আপোনাক পাতিব। আপুনি ৰিটাৰ্ণ দিব লাগিব, ৰিটাৰ্ণত আহিব ৰিজনিং আহিব, নিউমেৰিকেল এপ্টিটিউড আহিব, হিষ্ট্ৰী আহিব, জিঅ'গ্ৰাফি আহিব, ইংলিছ আহিব, জেনেৰেল নলেজ আহিব, 100 মাৰ্কৰ এখন কুৱেশ্যন পেপাৰ হ'ব, তাৰ ওপৰত বেছ কৰি আপোনাক মেৰিট লিষ্টত অনা হ'ব। দুবাৰকৈ মেৰিট লিষ্ট মাৰিম কৈছে, এবাৰ ইউ আনৰিজাৰ্ভ OBC MOBC STP সকলোৰ কাৰণে মাৰিব, মেল ফিমেল বেলেগ বেলেগকৈ মাৰিব। আৰু আপুনি কেনেদৰে এপ্লাই কৰিব, এপ্লাই আপোনাক মই লিংকটো এটা হেণ্ডলুম টেক্সটাইল ৰিক্ৰুইটমেণ্ট .in-ত গৈ পিনি আপুনি এপ্লাই কৰিব লাগিব। ইয়াৰ লিংক মই ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যনত দি দিম, আপুনি সহজতে ক্লিক কৰি আপুনি এপ্লাই ছাইটটোত পহুচি যাব।
তো ডকুমেন্ট আপুনি কি কি লাগিব বুলি কৈছে, এই লাষ্ট পাসপোর্ট ফটোগ্রাফ লাগিব, এজ প্রুফ সার্টিফিকেট, এডমিট এস এস এল সি ইকুইভেলেন্ট, আপোনাৰ ডেট অফ বার্থ সার্টিফিকেট লাগিব, ফর ক্যান্ডিডেট হু হ্যাভ নট এপিয়ার এস এস এল সি ইকুইভেলেন্ট, তো তেতিয়া আপুনি বার্থ সার্টিফিকেট আপুনি ইয়াতে দিব লাগিব, কোয়ালিফিকেশন সার্টিফিকেট দিব লাগিব, স্ক্যান সিগনেচার করে দিব লাগিব, আপুনি ভ্যালিড রেজিস্ট্রেশন সার্টিফিকেট এমপ্লয়মেন্ট এক্সচেঞ্জৰ দিব লাগিব, আর ডিক্লারেশন আপুনি এটা লিখি দিব লাগিব, যোনটো আপুনি স্ক্যান করে বা ফটো মারি তাতে ক্রপ করে লব পাৰিব, লিখিব লাগিব এই রিলেটেড টু দ্য আসাম পাবলিক সার্ভিস অ্যাপ্লিকেশন অফ স্মল ফ্যামিলি নর্মস ইন ডিস্ট্রিক্ট রিক্রুইটমেন্ট রুলস 2019, এইটো লিখি আপুনি তাতে আপলোড করব লাগিব হ্যান্ড রিটনত, কপি অফ পি ডাব্লিউ ডি ই ডাব্লিউ সার্টিফিকেট আছে যদি আপোনালোকে দিব লাগিব, কাস্ট সার্টিফিকেট আপোনালোকৰ আছে যদি দিব লাগিব, যি কাস্টৰ হওক, ইম্পর্টেন্ট ডেটছৰ যদি কথা কওঁ, 19/1/2021 আজিৰ পৰা ষ্টাৰ্ট আৰু 1 February 2021 এপ্লিকেশ্যন অনলাইন শেষ হ'ব, তো তাৰ আগতে আপোনালোকে লৰালৰিকৈ এপ্লিকেশ্যন এপ্লাই কৰি ল'ব। তো আজিৰ ভিডিঅ'টোত ইমানেই আছিল, নৱবৰ্ষৰ এটা ভাল খবৰ আপোনালোকলৈ লৈ আহিলোঁ, আৰু আপোনালোকে যিসকলে নতুন, মই আগতে ভিডিঅ'টোৰ প্ৰথমতে কৈছোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো, আগতীয়া যিসকল ভিডিঅ' আহি থাকিব আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যন পাই যাব, আৰু ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যনত গ'লে আপোনালোকে সকলো এপ্লাই লিংক, আপুনি ক'ত যাব, PDF ক'ত ডাউন পাব, সকলোবিলাক মই আপোনালোকক দি দিম। তো মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, আজিলৈ থাকক, নতুন খবৰ আহিলে আপোনালোকক আগতীয়াকৈ দিবলৈ চেষ্টা কৰিম, ধন্যবাদ।